অন্তরিক অন্তরিক ডক্টর ভবেন্দ্রনাথ শইকীয়া খণ্ডনং দুই মহিকান্ত কিছুমান দূৰ সম্পৰ্কীয় ভাগিন ভতিজাক খবৰ দি অনাইছিল। সিহঁতে লাহে লাহে ঘৰখনলৈ এক ধৰণৰ বিয়াৰ উদুলি মতিলৈ আনিছিল। মেনকা সিহঁতৰ অহা যোৱা বাটৰ পৰা যিমান পাৰে আঁতৰি ফুৰিছিল। এদিন মহিকান্তই মেনকাক শোৱনি কোঠাত অকলশৰে একোপাই সুধিছিল, তুমি এইবিলাকৰ একোতে হাত নিদিয়া নেকি? প্ৰথমতে মেনকাই কথাষাৰৰ কোনো উত্তৰ দিয়া নাছিল। তাই নিৰ্বিকাৰভাৱে তিতা চুলিকোচা আঁচুৰি আছিল। কিন্তু মহিকান্তই প্ৰশ্নটো লুটিয়াই বগৰাই তিনিবাৰ সোধাৰ পাছত তাই পৰিষ্কাৰ মাতেৰে কৈছিল, বৰ চাহাবৰ ওচৰত বুঢ়া আঙুলি জোকৰা মানুহ মহিকান্তৰ চকু দুটা অকণমান সময়ৰ কাৰণে দপকৈ জ্বলি উঠিছিল। সোঁফালৰ পৰা গুৰি দাঁতকেইটাই তলৰকেইটাক হেঁচা মাৰি ধৰিছিল। সোঁকাণৰ তলৰ ঠাইডোখৰত তাৰ দাঁত কামোৰণিটো জিলিকি উঠিছিল কিন্তু পাঁচ মুহূৰ্ততে তাইৰ চকুযোৰ নুমাই গৈছিল। গালৰ হাড়ডাল শিথিল হৈ গৈছিল। মেনকাৰ কঁকাল পাৰ হৈ যোৱা দীঘল চুলিকোচাৰ পৰা মাটিত পৰি থকা পানীৰ টোপালবোৰলৈ অলপ সময় চাই থাকি সি কোঠালিটোৰ পৰা ওলাই গৈছিল। মেনকাই একো নকৰিলে। আজি বিয়াৰ গোটেই দিনটো তাইৰ শোৱনি কোঠাটোতে সোমাই থাকিল। মাজে মাজে তাইৰ ল'ৰা ছোৱালীকেইটা ক'ত আছে, সিহঁতে কি কৰিছে, কি খাইছে তাৰ খবৰ লোৱাৰহে চেষ্টা কৰিলে। এবাৰ সৰু ছোৱালীজনীক তাইৰ লগতে অকণমান শোৱাবলৈ চেষ্টা কৰিলে, তাই নুশুলে। আবেলি হৈ অহাৰ লগে লগে মেনকাৰ বৰ বিৰক্তি লাগি আহিল। এপেট এপেট চিৰাদৈ খাই ল'ৰা ছোৱালী কিছুমানে শোৱনি কোঠালিটোৰ দুৱাৰেদি ন কইনা চোৱাৰ নিচিনাকৈ ভুমুকা ভুমুকি কৰিবলৈ ধৰিলে। কেইজনীমান তিৰোতা মানুহে মেনকাৰ ওচৰত বহি তাইৰ মূৰত হাত ফুৰালে। এবাৰ মেনকাই কোঠালিটোৰ দুৱাৰ খিৰিকীবোৰ বন্ধ কৰি দিলে। এসময়ত তাইৰ মূৰৰ ভিতৰত অবশ লাগিল। বাহিৰৰ হাই উৰুমি, বেণ্ড পাৰ্টিৰ বাজানাৰ শব্দ যেন কোঠালিটোৰ চাৰিও কাষে থকা গড় খাৱৈৰ পানীত ডুবি ডুবি গ'ল। সাৰে সাৰে থকা টোপনিওৱাৰ মাজত কোনোবাখিনিত মেনকা পৰি আছিল। ৰাতি তেতিয়া কিমান হৈছে মেনকাই ক'ব নোৱাৰে, কিন্তু বাহিৰৰ শব্দবোৰৰ কিবা এটা লক্ষণ বুজি এবাৰ তাই দুৱাৰ খুলি ওলাই আহিল। ঠিক তাই ঠিক অনুমান কৰিলে, দৰা যাবলৈ ওলাইছে। বগা শান্তিপুৰীয়া চৰিয়া পাতৰ পাঞ্জাবী ইটাবৰণীয়া পামচু পিন্ধি গাত পাতৰ চাদৰ হাতৰ মুঠিত ৰুমাল লৈ মহিকান্ত যাবলৈ ওলাইছে। সি চোতালখনৰ এমূৰ পাওঁতেই মেৰকা তাৰ ফালে আগুৱাই গ'ল। শান্ত ধীৰ স্থিৰভাৱে তাই আঁঠু কাঢ়ি মহিকান্তৰ ভৰি চুই সেৱা কৰিব খুজিলে। নিজে অকণো অস্থিৰ নোহোৱাকৈ কাৰো অশান্তি নকৰাকৈ তাই সেৱাটো কৰিব খুজিছিল। কিন্তু মহিকান্তৰ পামচুযোৰত তাইৰ হাত দুখন আৰু সেই হাত দুখনৰ ওপৰত তাইৰ কপালখন লগাৰ লগে লগে এনেকুৱা হ'ল যে তাই শ্মশানলৈ নিবলৈ ওলোৱা মহিকান্তৰ শতুৰ ভৰিত ধৰি সেই সেৱাটো কৰিছে। কোনোবাই ধৰি তাইক বিচনালৈ লৈ গ'ল। তাৰপাছতে এয়া শেষ নিশাৰ শেষ সময়কণ। দূৰত এটা চৰাইৰ মাত শুনি মেনকা চক খাই উঠিছিল। তাইৰ বুকুৰ ভিতৰৰ বস্তুবোৰ এক মুহূৰ্তৰ কাৰণে যেন অলপমান তললৈ নামি গৈছিল। এই বোধহয় ৰাতিপুৱা, এই বোধহয় দৰা ভতিবৰ হ'ল। মেনকা আহি আগফালৰ ছজনীয়া বেঞ্চখনৰ এমূৰত বহিছে আৰু একেথৰে ৰাস্তাৰ সিপাৰৰ ঘৰবোৰৰ ওপৰৰ আকাশখনলৈ চাই আছে। এবাৰ দিনৰ কথা তাইৰ মনলৈ আহিল। সি নকল কিয়? গুলচাগৰ লগৰ ল'ৰাৰ লগত ফূৰ্তি কৰি গাড়ীত উঠিবলৈ পাবৰ কাৰণে, দৰা যাবৰ সময়ত খবৰ ল'ব পৰা হ'লে তাই কিজানি তাক যাব নালাগে বুলি কৈ চালেহেঁতেন। ইন্দ্ৰ কেইবাদিনৰে পৰা আঁতৰি আঁতৰি ফুৰিছে। সি মেনকাৰ লগত ভালকৈ কথা পতা নাই। দেখিলেই ক'ব পাৰি সি দৰাৰ লগত নাযায়। ছোৱালী দুজনীতো নাযায়, তাই সিহঁতৰ লগত দিনকো একেলগে শুই থাকিবলৈ ক'লেহেঁতেন। ঠিক আছে, গ'ল গ'ল। সি বা তাত ৰাতিটো কেনেকৈ কটাইছে তাৰ কাৰণেই এবাৰ মেনকাৰ ভাৱ হ'ল, দৰা সোনকালে উভতাই ভাল। কি কৰিব, দৰা আহি পোৱাৰ পাছত মেনকাই কি কৰিব? তাই ক'ত থাকিব? পদূলিমুখত দৰা কইনা কোনে আদৰিব? মানুহবিলাকে তাইকো পদূলিমুখলৈ গেটখনৰ ওচৰলৈ ধৰি আনিব নেকি? দীঘলকৈ ৰৈ নোলোৱা মানুহজনীক, ছোৱালীজনীক সোঁহাতখনেৰে মেৰিয়াই ধৰি তাই লাহে লাহে ভিতৰলৈ লৈ যাব লাগিব নেকি? মেনকাই কপালখনৰ ওপৰত লাহে লাহে হাত বোলালে। মূৰটো গধুৰ গধুৰ অথচ উদং উদং লাগিছে। কেনেকুৱা ছোৱালীজনী? মুখখন দেখিবলৈ কেনেকুৱা? গাটো? বয়স কিমান বুলি কোৱা কুই কৰিছে মানুহবিলাকে? 21, 22, কিমান ওখ? কেতিয়া দেখিব তাই মানুহজনীক? মেনকাই কেনেকৈ চাব তাইক?
কেতিয়া কোন মুহূৰ্তত তাই মেনকাক মাতিব মেনকাৰ ঠিক কৰিবলৈ মন গ'ল তাই মানুহজনীক এবাৰ মূৰৰ পৰা ভৰিৰ আঙুলিলৈকে চকুৰে গিলি পেলোৱাৰ নিচিনাকৈ চাই ল'ব আৰু তাৰ পাছত কোনো দিনেই তাই তাইৰ মুখামুখি নহ'ল হঠাতে দূৰত এটা গুম গুম শব্দ হ'ল মেনকা চক খাই উঠিল হয় বেড পাৰ্টিৰ ডাঙৰ ড্ৰামটোৰ শব্দ মেনকা থিয় হ'ল সন্মুখৰ ঘৰবোৰৰ মুঠৰ ওপৰেদি এটা কাউৰী কা কাকৈ উৰি গ'ল পহিলাহঁতৰ ঘৰৰ ফালৰ পৰা কোনোবা এটা ৰাস্তালৈ ওলাল আৰু সেই ৰাস্তাটো পাৰ হৈ গোলুখতৰ তামোলৰ ঢকুৱাৰ বেৰখনৰ ফালে মুখ কৰি খালটোৰ কাষত বহিল ঘৰৰ ভিতৰ কোনোবা এটা কোঠালিৰ পৰা অহা ফোনফোনানি মেনকাৰ কাণত পৰিল দৰাৰ লগত নোযোৱা মানুহবোৰে কোনোবাই সাৰ পাইছে সিহঁতেও বেণ্ড পাৰ্টিৰ শব্দ শুনিছে মেনকা ভিতৰলৈ সোমাই গ'ল তাই একেবাৰে পিছফালৰ বাৰী পালেগৈ দেওভোজৰ বিচাৰি নোপোৱাকৈ লুকাই থাকিবলৈ এডোখৰ ঠাই পোৱা হ'লে নেমুটেঙা গছৰ আঁৰত এই ঠাইডোখৰ একেইদিন যে কেইটামানে লুকুৱাই লুকুৱাই ভাং খাবলৈ বাছি লৈছিল ইয়াতে তাই বহি থাকিব নেকি নে এতিয়াই ৰত্নেশ্বৰ ঘৰলৈ যাবগৈ নে গাৰ চাদৰখন ফালি তাৰে ৰছী এডাল পকাই গছডাল গছজোপাৰ তলৰ ডালটোত পাতি লাহে লাহে বেণ্ড পাৰ্টিৰ বাজনাৰ শব্দবোৰ ডাঙৰ হৈ আহিল প্ৰচণ্ড শিল বৰষুণ আহিছে চাৰিওফালে চেঁচা শিল আৰু পানীৰ শব্দ সেই শিল পানী আৰু শব্দৰ পৰা বাচিবলৈ যেন মেনকা কৌতুক গছজোপাৰ গুৰিত কোচমোচ খাই থিয় হৈ গ'ল এবাৰ তাই গছজোপাৰ গুৰিতে বহিল অলপ সময়ৰ পাছত বুঢ়ী বুঢ়ী পিছফালৰ বাৰীখনলৈ আহিল বুঢ়ীৰ মাতটোত বুজা গ'ল তেওঁ মেনকাক বিচাৰি ফুৰিছে আৰু ভয় খাইছে মেনকাৰ ওজৰ আপত্তি গণ্য নকৰি তেওঁ তাইক ধৰি শুৱনি কোঠালিলৈ লৈ আহিল বিচনাত পৰি সৰু ছোৱালীজনীৰ মূৰটো গাৰুত ঠিককৈ দি মেনকাই ক'লে ইয়াক মানে দৰাৰ লগত যোৱা মেনকাৰ ল'ৰাটোক দিনক পদূলিমুখত চমৰৰ ঘোঁৰা বাগি গৰু গাড়ীবোৰ হোৱাৰ লগে লগে সি মাকক বিচাৰি ভিতৰলৈ সোমাই আহিল মেনকাই তাৰ মূৰত হাত ফুৰাই ফুৰাই সুধিলে সি একো খাবলৈ মন নকৰিলে খালি শুব খুজিলে মেনকাই বহল বিচনাখনৰ একাষত তাক শুৱাই দিলে আৰু সৰু ছোৱালীজনীৰ কাষত অলপ ঠাই উলিয়াই নিজেও শুলে এটা সময়ত মেনকাই মন কৰিলে কিছুমান মানুহৰ গুণগুণনি ভৰিৰ শব্দ এই কোঠালিটোৰ ফালে আগবাঢ়ি আহিছে কেইমুহূৰ্তমান তাই শব্দবোৰৰ লক্ষণ বুজিবলৈ চেষ্টা কৰিলে আৰু তাৰ পাছতে গাৰুত গাল থৈ সাৰ সুৰ নোহোৱাৰ নিচিনাকৈ পৰি থাকিল অকণমান সময়ৰ পাছত সৰু সৰু শব্দবোৰ কোঠালিটোত সোমাল আৰু নাইকিয়া হৈ গ'ল মেনকা তৎক্ষণাত উঠি পৰিল কি সোণৰ খাৰুৰে চিকমিকাই থকা হাত দুখন মেনকাই ভৰি চুই সেৱা কৰিছে ওচৰতে ডাঙৰ বটা এটাত তামোল দুটা পানকেখিলামান ৰূপৰ টকা এটা আৰু পাতৰ কাপোৰেৰে সৰু জাগতা সেৱা কৰা মানুহজনীৰ মুখখন পাতৰ উৰণি এখনে ঢাকি আছে ভৰিৰ যিখিনি ঠাইত মানুহজনীৰ হাত দুখন লাগিল সেইখিনি ঠাই মেনকাৰ চেঁচা চেঁচা লাগিল মেনকাৰ চকু মানুহজনীৰ আঙুলিকেইটাৰ ওপৰত দি ঘূৰি গ'ল আঙুলিৰ আকাৰ চেঁচা অনুভূতিটো এক মুহূৰ্তৰ কাৰণে কাঁড়ফলা সাপৰ পেটৰ ভোগা ফালটোৰ কথা মেনকাৰ মনলৈ আহিল কিন্তু পাঁচ মুহূৰ্ততে তাইৰ ভৰি দুখনৰ সাৰসুৰ নোহোৱা যেন লাগিল এই সাৰসুৰ নোহোৱা যেন লগাটো লাহে লাহে মেনকাৰ বুকুৰ ফাললৈ উঠি আহিল টান খাই থকা তাৰ এডালৰ এমূৰত টোকৰ মাৰি এটা কঁপনি তোলা হ'ল তাৰ পাছত যেন কিবা এটাই চুই চুই এমূৰৰ পৰা তাৰডালৰ কঁপনি বন্ধ কৰি আনিলে আৰু একেবাৰে শেষত মেনকাৰ বুকুৰ অঞ্চলত থকা কঁপনিখন মাৰ গ'ল মেনকা নিশ্চল হৈ বহি গ'ল সেই উৰণিখনৰ তলৰ মুখখন মেনকাই দেখিলে পাঁচদিনাৰ পাঁচদিনা খুবাখুবিৰ দিনা খুবাখুবিৰ দিনা